খবৰ দিব বিচাৰিছো এটা ডাঙৰ খবৰ তেজপুৰত হুকাবহ ঘটনা আমি জনাইছো তেজপুৰত হুকাবহ ঘটনা আৰু জিয়া ভৰলি নদীত প্ৰাণ গল এজন যুৱকৰ এজন 19 বছৰীয়া যুৱকৰ খলিল সমাধি তেজপুৰত হুকাবহ ঘটনা নদীত গা ধুবলৈ গৈ খলিল সমাধি 19 বছৰীয়া যুৱকৰ জিয়া ভৰলি নদীত গা ধুবলৈ গৈ খলিল সমাধি যুৱকৰ 19 বছৰীয়া এজন যুৱক তেওঁ গা ধুবলৈ গৈছিল জিয়া ভৰলি নদীত আৰু আহিলে দুঃসংবাদ পুনিয়নি গাঁৱৰ পুনৰ কৈছো পুনিয়নি গাঁৱৰ 19 বছৰীয়া যুৱক সাইদুল গা ধুবলৈ গৈছিল জিয়া ভৰলিত আৰু জিয়া ভৰলি নদীত প্ৰাণ গল সাইদুলৰ পাঁচ সমনীয়াৰ সৈতে গা ধুবলৈ গৈছিল সাইদুল স্থানীয় ৰাইজৰ সহযোগত এছ ডি আৰ এফৰ দলে উদ্ধাৰ কৰিছে মৃতদেহ আমি জনাইছো এটা বিগ ব্ৰেকিং নিউজ স্থানীয় ৰাইজৰ সহযোগত এছ ডি আৰ এফৰ দলে উদ্ধাৰ কৰিছে মৃতদেহ কেইবা ঘণ্টাজোৰা প্ৰচেষ্টাৰ অন্তত উদ্ধাৰ হ'ল সাইদুলৰ মৃতদেহ তেজপুৰৰ শোকাবহ ঘটনা আমি জনাইছো নতুন আপডেট জিয়া ভৰলি নদীত গা ধুবলৈ গৈ খলিল সমাধি যুৱকৰ যুৱকজনৰ নাম হৈছে সাইদুল সাইদুলৰ বয়স হৈছে 19 বছৰ আৰু পাঁচ সমনীয়াৰ সৈতে জিয়া ভৰলি নদীত গা ধুবলৈ গৈছিল স্থানীয় ৰাইজৰ সহযোগত এছ ডি আৰ এফৰ দলে উদ্ধাৰ কৰিছে সাইদুলৰ মৃতদেহ সাইদুলৰ মৃতদেহ উদ্ধাৰ কৰিছে এছ ডি আৰ এফৰ দলে আৰু স্থানীয় ৰাইজৰ সহযোগত এছ ডি আৰ এফৰ দলে উদ্ধাৰ কৰিছে সাইদুলৰ মৃতদেহ আমি দেখুৱাইছো উদ্ধাৰ অভিযানৰ দৃশ্যাংশ কেইবা ঘণ্টাজোৰা প্ৰচেষ্টাৰ অন্তত উদ্ধাৰ হ'ল সাইদুলৰ মৃতদেহ তেজপুৰত শোকাবহ ঘটনা জিয়া ভৰলি নদীত গা ধুবলৈ গৈ খলিল সমাধি যুৱকৰ যুৱকজনৰ নাম হৈছে সাইদুল 19 বছৰীয়া সাইদুল আৰু ঘূৰি নাহিল পাঁচ সমনীয়াৰ সৈতে গা ধুবলৈ গৈছিল সাইদুল আলীৰ মৃতদেহ উদ্ধাৰ কৰিছে এছ ডি আৰ পৰ্দলে পুনিয়নি গাঁৱৰ 19 বছৰীয়া যুৱক সাইদুল আলী আমি দৃশ্যাংশ দেখুৱাইছো উদ্ধাৰ অভিযানৰ দৃশ্যাংশ আমি দেখুৱাইছো টাইম এইটৰ হাতলৈ আহি পৰিছে এইসমূহ দৃশ্যাংশ টাইম এইট এক্সক্লুচিভ আমি দেখুৱাইছো উদ্ধাৰ অভিযানৰ দৃশ্য এছ ডি আৰ এফে উদ্ধাৰ অভিযান চলাই থকাৰ দৃশ্যাংশ আমি দেখুৱাইছো তাৰ পাছত উদ্ধাৰ কৰা হ'ল সাইদুলৰ মৃতদেহ ঘটনাটো হ'ল মানে অনুমান আপোনাৰ 12:15 মানত লগৰীয়াৰ সৈতে তেওঁলোক 4-5 ল'ৰা এটাই সাঁতুৰিব আহিছিলে আমি পৰিয়ালৰ মতে জনাৰ পিছত ইয়াত অহাৰ পিছত গম পাইছোঁ যে যিকেইটা ল'ৰাই সাঁতুৰি আছিলে তেওঁলোকৰ ভিতৰৰ পৰা সাইফুল ইছলাম নামৰ ল'ৰাজন নিৰুদ্দেশ বৰ্তমানলৈকে গতিকে ইতিমধ্যে এন ডি আৰ এফৰ মানুহখিনিয়ে তেওঁলোক বিচাৰ চাচাৰ কৰি আছে কিন্তু আমি ৰাইজে প্ৰকৃত গৈছোঁ এতিয়ালৈকে আমাৰ নিৰুদ্দেশ হোৱা ল'ৰাজনক বিচাৰি পোৱা নাই গতিকে আমি প্ৰশ্ন এটা দাবী জনাইছোঁ যে তেওঁলোকৰ লগত যিকেইজন বন্ধু বান্ধৱ আছিলে তেওঁলোকক খুদপোচ কৰি এটা নে তদন্ত হ'ব লাগে আৰু ইয়াৰ যিটো আমাৰ ডেড বডি নিৰ্দেশ হৈ আছে অনতিপলমে এই ডেড বডি আমাক ৰাইজক চন্দা দিব লাগে এন ডি আৰ এফৰ বাহিনীয়ে এতিয়া মই মানে জনা আমিতো নাছিলোঁ কিন্তু গম পাইছোঁ পাব্লিকে কোৱা মতে 5 ল'ৰা আছিলে তাৰপৰা এজন নিৰুদ্দেশ 4 উদ্ধাৰ কৰা হৈছে এটা নাৱৰীয়া মাছমৰীয়া নাৱৰীয়া আছিলে তেওঁলোকে বস্তুটো ভালকৈ অৱগত গতিকে আমি স্থানীয় ৰাইজ হিচাপে তথা দল সংগঠনে দাবী জনাইছোঁ যে যোৱা বছৰো এনেকুৱা ধৰণৰ এজন নিৰুদ্দেশ হৈছিলে আমাৰ এই লোকেল ল'ৰা এজন গতিকে আজিও তেনেকুৱা পৰ্যায় হৈছে গতিকে আমি এন ডি আৰ এফক এটা বিশ্বাস যে তেওঁলোকে যিকোনো প্ৰকাৰে যিহেতু ইয়াত আৰু 4-5 বন্ধু তেওঁলোক ইনভল্ভ আছে গতিকে আমি লাষ্টটোক ডেড বডিটো আমি পোৱাৰ কাৰণে আমি আশা কৰিছোঁ কি হয় নহয় এইটো প্ৰশাসনে আইনগত ব্যৱস্থা ল'ব 5 আছিলে একেলগে এজনৰ সন্ধান এতিয়ালৈকে পোৱা নাই বাকী 4 আমাৰ স্থানীয় আৰক্ষীয়ে তেওঁলোকক মানে গ্ৰেপ্তাৰ কৰিছে আৰু তেওঁলোক ৰাইজক সহযোগত বাকীখিনিক উদ্ধাৰ কৰা হৈছে কিন্তু এজনক এতিয়া নিৰুদ্দেশ এজনক এন ডি আৰ এফে বিচাৰি আছে ইতিমধ্যে আমি দেখাত পোৱা নাই তেওঁলোকক মই ইয়াত আহিছিলোঁ তেতিয়া মানে 5 ল'ৰা পাইছোঁ ইয়াত 5 মানে মোৰ কান্দি আছে সিহঁতে মই খুজিছোঁ কি হৈছে সিহঁতে কয় যে এজন মানে নদীত ডুবিলে মইতো পোৱা নাই মই ধৰিবলৈ গৈছিলোঁ ডুবি গৈছে তেতিয়া সময়ত মই মানুহ আৰু পোৱা নাই পিছত মই এই কি কয় থানাত ফোন মাৰিলোঁ তাৰপৰা এন ডি আৰ এফ আহিলে আহি কিনে এতিয়া চাই আছে এতিয়া ওলোৱা নাই সন্ধান ক'ত আছে মানে যেনেকুৱা পাৰে এনেকুৱা উদ্ধাৰ কৰিব আমাক দিব লাগে ফোন কৰি আনিছে দোহানের কথা কই আনছে কাক কাক ফোন করে আনিছিল সাইফুল আলী সাইফুল রে
সাইফুল আলী হ্যাঁ তারপর কি হইছে বাদে তো আমরা আর কইবার পারতাম না দোহান তে লগরে লই আইছে গাঙ্গো লগরে আমরা হ্যাঁ জানি না আমরা একটা নাম হচ্ছে বিশাল বাঙালি আর সাইডটা নাকি মেয়া সারা নাকি নাম তো মনে নাই বেশি একটা আমি তো